নন্দিতা গালোচাৰ প্ৰতিকৃতি দাহ কৰি অসম চৰকাৰৰ শক্তি বিভাগক হকিয়াই দিব বিচাৰিছে। অসমৰ মানুহক বন্ধকত থৈ যে বিদ্যুৎ মাচুল বৃদ্ধি কৰিব বিচাৰিছে, এই বিদ্যুৎ মাচুল বৃদ্ধিৰ প্ৰতিবাদত আমি প্ৰতিমূৰ্তি দাহ কৰিছো আৰু শীঘ্ৰে বিদ্যুৎ মাচুল হ্ৰাস হ'ব লাগে। কাৰণ বিদ্যুৎ মাচুল বৃদ্ধি কৰিলেই নহ'ব, যি বিদ্যুতৰ অনিয়মীয়া যোগান আৰু গ্ৰাহকক যি লুণ্ঠন চলাই আছে এই লুণ্ঠন বন্ধ হ'ব লাগে। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে বৰ্ধিত বিদ্যুৎ মাচুল হ্ৰাস কৰাৰ প্ৰতিবাদত আজি এই নন্দিতা গালোচৰ প্ৰতিমূৰ্তি দাহৰ কাৰ্যসূচী গ্ৰহণ কৰিছো। যদি অসম চৰকাৰৰ শক্তি বিভাগে সাধাৰণ ৰাইজৰ দুখ দুৰ্ঘটনাৰ কথাৰ প্ৰতি লক্ষ্য নাৰাখি বিদ্যুৎ মাচুল বৃদ্ধি কৰি থাকে তেতিয়াহ'লে ইয়াৰ প্ৰতিবাদত পৰৱৰ্তী সময়ত অধিক সংগ্ৰামী কাৰ্যসূচী বা প্ৰতিবাদী কাৰ্যসূচী। অনিয়মীয়া বিদ্যুৎ যোগান আৰু বিদ্যুৎ মাচুল বৃদ্ধিৰ প্ৰতিবাদত ইয়াৰ আগতেও কাৰ্যসূচী ৰূপায়ণ কৰিছো। অসমৰ মাননীয় মুখ্যমন্ত্ৰীলৈ আমি স্মাৰক পত্ৰ প্ৰদান কৰিছো, তাৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰাৰ পৰিৱৰ্তে পুনৰ বিদ্যুৎ মাচুলৰ জৰিয়তে গ্ৰাহকৰ মূৰত মাধৰ মৰা ঘটাইছে। গতিকে এনেধৰণৰ গ্ৰাহকৰ মূৰত মাধৰ মৰা সকলো ধৰণৰ প্ৰক্ৰিয়া অসম চৰকাৰক বন্ধ কৰিবলৈ আমি সকিয়াই দিছো।